এইবাৰ শিক্ষকে সাজিলে এৰোপ্লেন। শিক্ষকগৰাকীয়ে থাৰ্মকল কক্সিডৰ পৰা এখন বিমান বনাই আকাশত উৰুৱাই দিলে। ৰিমট কণ্ট্ৰলৰ সহায়ত আকাশত উৰিছে বিমানখন। হাইলাকান্দি জিলাৰ চাহাবাদ বজাৰৰ এইগৰাকী শিক্ষকৰ এনে প্ৰতিভা এতিয়া ভাইৰেল হৈ পৰিছে। পেছাত প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক চাহাবাদ প্ৰথম খণ্ডৰ বাসিন্দা আলী হুছেইন চৌধুৰীৰ নিজৰ অবিশ্বাস্য বৈজ্ঞানিক দক্ষতা নেটত বিয়পি আছে। এখন বিমান সাজি আকাশত উৰুৱা তেওঁৰ বহুদিনৰ পৰাই আছিল সপোন, কিন্তু সময় আৰু সুযোগ নহ'ল। ছয় দীঘলীয়া মাহ ধৰি বিমান বনোৱাৰ কাম আৰম্ভ কৰে শিক্ষকগৰাকীয়ে। স্কুল বন্ধ হৈ থকা সময়ত দিনি ৰাতি লগাই বিমান বনোৱাৰ কাম আৰম্ভ কৰিছিল এই শিক্ষকগৰাকীয়ে। অৱশেষত সফল হ'ল। বিমানখনৰ নাম ৰখা হৈছে এয়াৰ ইণ্ডিয়া 390 এয়াৰবাছ। তাত লগোৱা আছে প্ৰধানমন্ত্ৰী আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ ছবিও। পৰীক্ষামূলকভাৱে বিমানখন উৰুৱাই দিয়া হৈছে। গাঁৱৰ ভিতৰতে ৰিমট কণ্ট্ৰলৰ জৰিয়তে বিমানখন উৰুৱাই নিয়াৰ চেষ্টা সফল হৈছে। বাহিৰৰ অংশটো এয়াৰ ইণ্ডিয়াৰ বিমানতকৈও কম দেখা নাযায়। বহুত এয়াৰ ইণ্ডিয়া ষ্টিকাৰ সংলগ্ন কৰা হৈছে তাত। 5 ফুট বাই 5 ফুটৰ এই বিমানখনত ছিগনেল লাইট, ৰাডাৰ, লিফ্ট, ৰিমট কণ্ট্ৰল ট্ৰান্সমিটাৰ, ৰিচিভাৰ, ছাৰ্ভে মটৰ, কণ্ট্ৰলাৰ, ছাৰ্ভ টেষ্টাৰ, বেটাৰী, 3টা লেণ্ডিং গিয়াৰো আছে।